ঠাণ্ডা বতৰ জালুক অকণমান দি যদি কিবা খাব পাওঁ কি মজা আজি আলু দিয়া এটা চব্জি বনাওঁ আলুকেইটা প্ৰথমতে মই গোটা গোটাকৈ বইল কৰি ল'লোঁ এয়া বতৰ ঠাণ্ডা বৰষুণ দি আছে ভাবিলোঁ অকণমান জ্বলা কিবা এটা বনাই খাওঁ কাটি ল'লোঁ পিঁয়াজ জলকীয়া বিলাহী আৰু আদা নহৰু পেষ্ট এতিয়া আলুকেইটা বাকলি গুচাই মই পিটিকি ল'ম নহ'লে যদি আপোনালোকে পিটিকিব নিবিচাৰে তেতিয়া টুকুৰা টুকুৰ কৰি ল'লেও হ'ব কিন্তু পিটিকি দিলে ইয়াৰ যি মিশ্ৰণ বহুত ধুনীয়া হয় খাবলৈ মোৰ সদায় পাতি থকা ক'লা কেৰাহীখন পাতি দি ল'ব তাতে দি দিছোঁ ইয়াৰ অকণমান তেল তেল গৰম হৈ গ'ল ইয়াতে দি দিলোঁ যে মই পিঁয়াজখিনি আদা নহৰু লগতে কাটি লোৱা জলকীয়াকেইটা ভাল ভাজি ল'ম দি দিলোঁ কাটি লোৱা বিলাহীখিনি ইয়াত এতিয়া দি যিহেতু বতৰ একেবাৰে বেয়া বেয়া মানে ঠাণ্ডা অলপ মছলা দি আধা চামুচ জিৰা গুড়ি আধা চামুচ ধনিয়া আধা চামুচ গৰম মছলা হালধি অলপ সিজিবলৈ দিম আনফালে মই লৈ ল'লোঁ লিজাত পাপৰ যিহেতু ইয়াত জালুক আছে বতৰ ডাৱৰীয়া খাই ভাল লাগিব ইয়াৰ পৰা লৈ ল'ম এতিয়া মই তিনি চাৰিখনমান পাপৰ এইখিনি হৈ গৈছে ইয়াত এতিয়া দি দিম মই পিটিকি লোৱা আলুখিনি আলুখিনি এইদৰে ভাঙি দিলে বা পিটিকি দিলে চব্জিকণ খাই বৰ ভাল লাগে ইহঁতক চবস্তু সিজিয়ে আছে আনফালে পাপৰিখন পুৰি লওঁ মোৰ পাপৰ পোৰা হৈ গ'ল এতিয়া এখন এখনকৈ গোটেই পাপৰখিনি তাত মই টুকুৰা কৰি ভাঙি গুৰি কৰি দিম এইদৰেই আপোনালোকে যদি খাওঁ বুলি ভাবে বোলে মোৰ সময় নাই আজি তেতিয়াহ'লে নুপুৰি এইদৰে কেঁচাকেও সৰু সৰু টুকুৰা কৰি দিব পাৰিব তেতিয়াও খাই কিন্তু ভালেই লাগে আৰু ইয়াত যদি এটা ডিম দি দিয়া যায় তেতিয়াতোতো কথাই নাই কিন্তু আজি মই নিদিওঁ ডিম সেইকাৰণে যে আজি বৃহস্পতিবাৰ এইখিনিতো ধুনীয়াকৈ সিজি আছে ইয়াত এতিয়া অলপমান পানী দিব লাগিব আলু থোৱা বাতিটোত থৈ মই ধুনীয়াকৈ ইয়াত পানী অকণমান দি দিছোঁ পানী দিয়াৰ পিছত এতিয়া মই ইয়াক অলপ সময় উতলিব দিম এইখিনি এতিয়া মই ধুনীয়াকৈ ঢাকি ৰাখি পাঁচ মিনিটমানৰ পিছত হৈ যাব আজি মোৰ পাপৰ চবজি ইয়াত এতিয়া মই আৰু এটা বস্তু দিম যিহেতু ইমান ধুনীয়া ৱেডাৰ কেনেকৈনো অকণমান জ্বলা নাখাম নিশ্চয় খাব লাগিব যিহেতু পাপৰত জ্বলা আছেই লগতে মই আৰু অকণমান জালুক মিক্স কৰি দিছোঁ তাৰপিছত এই অকণমান লৈ ইমান ভাত খাব পৰা যায় ডিম দিলে যে কথাই নাই কিন্তু আজি বৃহস্পতিবাৰ সেইকাৰণে মই ডিম ব্যৱহাৰ নাই কৰা কিন্তু আপোনালোকে ডিম দি খাই চাব ডিমটো বইল কৰি ল'ব যেনেকৈ মই আলু বইল কৰি পিটিকি লৈছিলোঁ পিটিকি লৈছিলোঁ তেনেকৈ ডিমটো আপোনালোকে